এটা তোমালোকে হয়তো সৰুতে নিশ্চয় শুনিছা যে আমাৰ ইয়াত যেতিয়া দুপৰীয়া 12 বাজে তেতিয়া আমেৰিকাত ৰাতি 12 বাজে আৰু লগতে নিশ্চয় শুনিছা যে আমাৰ ইয়াতে যি টাইম হয় বাকী বেলেগ দেশৰ টাইমবিলাক বেলেগ বেলেগ হয় হয়তো আমাৰ ইয়াত 12 বাজি থাকিলে ক'ৰবাত 1 বাজিব পাৰে ক'ৰবাত 2 বাজিব পাৰে আচলতে সেইবিলাক কিয় হয় মানে টাইমবিলাকৰ ডিফাৰেঞ্চ কিয় হয় সেই বিষয়ে আমি এই টপিকটোত আলোচনা কৰিম তেজসাম চেনেললৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আগৰ ভিডিঅ'টোত আমি অক্ষাংশ বা লেটিটিউড সম্পৰ্কে আলোচনা কৰিছিলোঁ এই ভিডিঅ'টোত আমি দ্ৰাঘিমাংশ সম্পৰ্কে আলোচনা কৰিম যদি কোনোবাই আগৰ ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে ওপৰত আই বটনত ক্লিক কৰি পিনে তোমালোকে আগৰ ভিডিঅ'টো চাব পাৰা কাৰণ আগৰ ভিডিঅ'টো চালে এই ভিডিঅ'টোৰ বিষয়ে ভালদৰে আৰু বুজি পাবা এতিয়া ব'লা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ঠিক আছে এতিয়া চোৱা ইয়াতে যিবিলাক এইবিলাক ৰেখা দেখা পাইছা আমি আগৰ ভিডিঅ'টো চাইছোঁ যে এইখিনিবিলাক কি কয় অক্ষাংশ যদি অক্ষাংশৰ বিষয়ে তোমালোকৰ ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে ওপৰৰ আই বটনটোত ক্লিক কৰি পিনে ভিডিঅ'টো চাব পাৰা ইয়াৰ লগতে ইয়াৰ ওপৰৰ উত্তৰ মেৰুৰ পৰা দক্ষিণ মেৰুলৈ যিবিলাক ৰেখা গৈছে সেইবিলাকক কি বুলি কোৱা হয় দ্ৰাঘিমা ৰেখা আৰু ইয়াৰ পৰা আমি কি দ্ৰাঘিমাংশ উলিয়াম এতিয়া সেই বিষয়ে আমি এই ভিডিঅ'টোত ভালদৰে জানিম পৃথিৱীখনত দ্ৰাঘিমাংশ এটা কেনেদৰে উলিয়ায় আৰু দ্ৰাঘিমা ৰেখাবোৰনো কি তোমালোকে এই ফটোটোত চালে ভালদৰে গম পাবা এয়া চোৱা উত্তৰ মেৰুৰ পৰা দক্ষিণ মেৰুলৈ গৈছে এই ৰেখাবিলাক আৰু এই ৰেখাবিলাক সমান হয় ঠিক আছে যেনেদৰে আগতে আমি অক্ষাংশ আগতে পাইছিলোঁ যে এনেকুৱা মাজতে বিষুৱ ৰেখা থাকে বিষুৱ ৰেখাৰ বাকীবিলাক ৰেখা এইবিলাক থাকে এইবিলাক হৈছে অক্ষৰেখা আৰু এইবিলাক সৰু হৈ গৈছিল ডাঙৰৰ পৰা ঠিক আছে আৰু এইডাল প্ৰধান ৰেখাপাত যোনপাত আছিল মাজৰ পাত ডাঙৰ এইডালক বিষুৱ ৰেখা কোৱা আছিল কিন্তু সেনেদৰে ইয়াত কোনো দীঘল ৰেখা নাথাকে গোটেইকেইপাত সমান গতিকে আমি কি কৰিব লগা হৈছে যিকোনো এডালক আমি কি বুলি ল'ব লগা হৈছে দ্ৰাঘিমা ৰেখা হিচাপে ল'ব লগা হৈছে মানে প্ৰধান দ্ৰাঘিমা ৰেখা হিচাপে ল'ব লগা হৈছে এতিয়া কোন পাত প্ৰধান দ্ৰাঘিমা ৰেখা সেইবিলাক প্ৰধান দ্ৰাঘিমা ৰেখাপাতৰ এটা নিৰ্দিষ্ট নাম আছে সেইডালক কয় প্ৰাইম মেৰিডিয়ান ঠিক আছে এতিয়া ইয়াতে লোৱা গৈছে এইখিনি এইডাল চোৱা এইডাল হৈছে প্ৰাইম মেৰিডিয়ান আৰু প্ৰাইম মেৰিডিয়ান পাত মনত ৰাখিবা ব্ৰিটিছ মানে যোনটো গ্ৰেট ব্ৰিটেইন আছে সেইটো ব্ৰিটেইনৰ এটা গ্ৰীণউইচ মান মন্দিৰৰ ওপৰেৰে গৈছে গ্ৰীণউইচ অবজাৰভেটৰী বুলিও কোৱা হয় গ্ৰীণউইচ অবজাৰভেটৰীৰ ওপৰে গৈছে কাৰণ সেই সময়ত বেছিভাগ ঠাই ব্ৰিটিছে আমাৰ দখল কৰি আছিল ন গতিকে তেওঁলোকৰ ৰাজত্ব চলিছিল গতিকে তেওঁলোকে কৈছে কি আমাৰ গ্ৰীণউইচ মান মন্দিৰৰ ওপৰেৰে যোনডাল ৰেখা গৈছে দ্ৰাঘিমা ৰেখা গৈছে এই পাতকে আমি কি বুলি ক'ম প্ৰাইম মেৰিডিয়ান বুলি ক'ম তাৰপিছত এই বাকীবিলাক কেনেদৰে জোখা হৈছে এই পাত কিমান ডিগ্ৰী কৰিছে 10 ডিগ্ৰী কৰিছে ইয়াৰ লগতে এইটো কিমান ডিগ্ৰী কৰিছে 10 ডিগ্ৰী তাৰপিছত এইটো 20 ডিগ্ৰী 30 ডিগ্ৰী এনেকুৱা ক'লেও গৈছে আৰু সেনেকুৱাকৈ যদি এই পিনেও লওঁ তেতিয়াহ'লে কি পাম 10 ডিগ্ৰী 20 ডিগ্ৰী 30 ডিগ্ৰী এতিয়া আগতে কি পাইছিলোঁ ওপৰৰ পিনে কি পাইছিলোঁ 10 ডিগ্ৰী নৰ্থ পাইছিলোঁ তলৰ ডিগ্ৰী 10 ডিগ্ৰী চাউথ পাইছিলোঁ কিন্তু এই পিনে চোৱা এইবাৰ এইটো দিশ হ'ব পূব দিশ গতিকে 10 ডিগ্ৰী ইষ্ট লিখা থাকিব ইয়াত আৰু এই পিনে কি থাকিব 10 ডিগ্ৰী ৱেষ্ট 20 ডিগ্ৰী ইষ্ট 30 ডিগ্ৰী ইষ্ট এনেকুৱাকৈ এই পিনে লিখি থাকিব আৰু এই পিনে কি লিখা থাকিব 10 ডিগ্ৰী 20 ডিগ্ৰী ৱেষ্ট এতিয়া সেই বস্তুখিনি যদি পৃথিৱীখন ওপৰৰ পৰা চাওঁ তেতিয়া হৈছে এইবিলাক হৈছে এই ৰেখাবিলাক হৈছে আমাৰ দ্ৰাঘিমা ৰেখা আৰু দ্ৰাঘিমা ৰেখাৰ পৰা যদি এই পিনে চাওঁ তেতিয়াহ'লে এইটো হ'ব 10 ডিগ্ৰী ইষ্ট 20 ডিগ্ৰী ইষ্ট 30 ডিগ্ৰী ইষ্ট এই পিনে হ'ব এনেকুৱাকৈ 10 ডিগ্ৰী 20 ডিগ্ৰী 30 ডিগ্ৰী ৱেষ্ট হ'ব এই পিনে ঠিক আছে এতিয়া চোৱা ইয়াৰ পৰা 0ৰ পৰা 180 লৈকে থাকিব আৰু এই পিনেও 0ৰ পৰা 180 ডিগ্ৰীলৈকে থাকিব এতিয়া এই টোটেল কিমানডাল দ্ৰাঘিমা ৰেখা যদি পোৱা যায় ক'ৰবাত কুৱেশ্যনত আহে তেতিয়াহ'লে কিমানডাল পোৱা যাব 180ডাল আৰু কোনোবা এখন ঠাই যদি কয় যে 10 ডিগ্ৰী ইষ্টত আছে 10 ডিগ্ৰী ইষ্ট দ্ৰাঘিমা ৰেখা মানে এই দ্ৰাঘিমা ৰেখা বাৰু যোন ঠাইত মাজেৰে পৰিছে যে এই হয়তো 10 ডিগ্ৰী দ্ৰাঘিমা ৰেখাৰ ওপৰত থাকিব মানে ইয়াতো থাকিব পাৰে ইয়াতো থাকিব পাৰে এই পিনেও থাকিব পাৰে এতিয়া এইটো ছবি চোৱা এইটো ছবিত কি দেখা হৈছে এই ফটো উঠিছে ঠিক আছে ন এইটো ফটোত আচলতে কি এই ৰেখাপাত যে তলত দেখিছা এইডাল আচলতে কি হৈছে আমাৰ প্ৰাইম মেৰিডিয়ান পাত মানে এইখিনিৰ ওপৰেৰে যোৱা বুলি ধৰি লোৱা হৈছে এইবিলাক কি বুলি কোৱা হয় প্ৰাইম মেৰিডিয়ান এইটো হৈছে গ্ৰীণউইচ মানমন্দিৰ এনেকুৱাকৈ ফটো উঠিছে তেওঁলোকে চোৱা এতিয়া এইখিনি তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা যে কেনেদৰে তুমি প্ৰাইম মেৰিডিয়ান পাত মানে দ্ৰাঘিমাংশ কি হৈছে তাৰপিছত আমি গ্ৰীণউইচৰ বিষয়ে আমি ডিছকাছ কৰিছোঁ গতিকে এইখিনি তোমালোকে স্ক্ৰীনশ্বট মাৰিব এতিয়া তোমালোকে এইটো নিশ্চয় গম পোৱা যে এইখন হৈছে আমাৰ ভাৰত আৰু ভাৰতৰ ওপৰে কি গৈছে এডাল দ্ৰাঘিমা ৰেখা গৈছে আৰু যিকোনো এখন ঠাই চাপ'জ এইটো লৈছোঁ এইখিনি চাউদি আৰব আছে ইয়াৰ ওপৰে এডাল দ্ৰাঘিমা ৰেখা গৈছে আৰু দ্ৰাঘিমা ৰেখা পাতৰ মাজৰ যোনটো কোণ আছে এইটো কোণৰ ডিফাৰেঞ্চটো কিমান হৈছে 12 ডিগ্ৰী বুলি ধৰি লৈছোঁ ঠিক আছে এইটো মই এনেই ধৰি লৈছোঁ এতিয়া 12 ডিগ্ৰী যেতিয়া হ'ব
তেতিয়াহ'লে এই দুখন ঠাইৰ মাজত সময়ৰ ডিফাৰেঞ্চটো কিমান যে ইয়াত আৰু ইয়াত সময়ৰ ডিফাৰেঞ্চ কি ছাপ'জ আমাৰ ভাৰতত কিমানটা বাজিছে 12টা বাজিছে 12 AM হৈছে তেতিয়াহ'লে ইয়াৰ মাজত কেনেদৰে সময়ৰ ডিফাৰেঞ্চ হ'ব সেইটো উলিয়াবলৈ আমি এটা মেথছ কৰিব লাগিব এতিয়া চোৱা ইয়াতে কি কৰিছোঁ যে আমাৰ পৃথিৱীখনে এক পাক ঘূৰে মানে 360 ঘূৰে ঠিক আছে 360 ডিগ্ৰী ঘূৰে কিমান সময়ত 24 আৱাৰ্ছত ঠিক আছে 24 ঘণ্টাত 360 ঘূৰে গতিকে 24 আৱাৰ্ছটো যদি আমি মিনিটলৈকে লৈ যাওঁ তেতিয়াহ'লে কি কৰিব লাগিব 60ৰে মাল্টিপ্লাই কৰিব লাগিব 60ৰে মাল্টিপ্লাই কৰিব ঠিক আছে এইটো কেতিয়া কি হৈ যাব মিনিট হৈ যাব তাৰপিছত যে কি কৰিলোঁ 360 ঠাইত 1 ডিগ্ৰীত ঘূৰোতে কিমান সময় লাগিব ঠিক আছে সেইটো হ'ব 24 × 60 ডিভাইডেড বাই 360 এতিয়া যদি কাটি দিওঁ 0 0 কটাকটি গ'ল 6ৰে 36ক 6 টাইম 6ৰে 24ক 4 টাইম মানে কিমান হ'ব এনচাৰ 4 মিনিট মানে 1 ডিগ্ৰী ঘূৰোতে সময় কিমান লৈছে ইয়াতে 4 মিনিট বুজি পাইছা দ্ৰাঘিমা ৰেখা মানে 1 ডিগ্ৰী ঘূৰোতে কিমান লয় 4 মিনিট গতিকে এইটো 12 ডিগ্ৰী ঘূৰিলে কিমান হ'ব 1ৰ লগত 12 মাল্টিপ্লাই মানে 4ৰ লগতো ইমান কিমান হ'ব 12 মাল্টিপ্লাই হ'ব 4 12 যা কিমান 48 মিনিট মানে সহজ ভাষাত ক'বলৈ গ'লে এইখিনি ঠাই আৰু এইখিনি ঠাইৰ যি দুখন ঠাই আছে এই দুখন ঠাইৰ মাজত সময়ৰ ডিফাৰেঞ্চ কিমান হ'ব 48 মিনিট মানে ইয়াতে যদি 12 বাজিছে ইয়াত কি 48 মিনিট আগত হ'ব নহ'লে 48 মিনিট পিছত হ'ব এইটো পৃথিৱীৰ ঘূৰ্ণনৰ লগত গম পোৱা যাব এতিয়া চোৱা ভাৰতৰ মাজেৰেও এনেকুৱাকৈ বহুত কেইডাল কি দ্ৰাঘিমা ৰেখা গৈছে এতিয়া চোৱা যিকোনো এডাল দ্ৰাঘিমা ৰেখাক আমি সময় নিৰ্ধাৰণ কৰা হৈছে মানে কি হয় যে টাইম মেৰিডিয়ানৰ পৰা কিমান দূৰত আছে ৰেখা এইডাল সেই হিচাপে আমি সময় নিৰ্ধাৰণ কৰোঁ কিন্তু ইয়াত এইটো বস্তু আমি চাব লাগিব যে সময় নিৰ্ধাৰণ কৰা ৰেখা বা দেশখনৰ মাজেৰে যোৱা এতিয়া এইডাল হৈছে আমাৰ সময় নিৰ্ধাৰিত কৰা ৰেখা বা এতিয়া এইডালৰ যদি দ্ৰাঘিমাংক সোধা যায় কিমান হ'ব 82.5 ডিগ্ৰী এইটো IST লিখা আছে IST মানে হ'ল ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইমত দ্ৰাঘিমাংক কিমান 82.5 ডিগ্ৰী এইটো কুৱেশ্যন আহিব পাৰে লগতে মিৰ্জাপুৰ তোমালোকে নিশ্চয় ৱেব ছিৰিজখন চাইছা এতিয়া মিৰ্জাপুৰৰ লগত ইয়াৰ সম্পৰ্ক আৰু এতিয়া এই দ্ৰাঘিমা ৰেখা পাত ন এইখন উত্তৰ প্ৰদেশ এতিয়া উত্তৰ প্ৰদেশৰ এই ৰেড ডটটো যে দেখিছা এইখিনি আছে মিৰ্জাপুৰ এতিয়া মিৰ্জাপুৰৰ কি প্ৰয়াগৰাজ নামৰ এখন ঠাই আছে আগতে প্ৰয়াগৰাজক এলাহাবাদ নামেৰে জনা গৈছিল এতিয়া প্ৰয়াগৰাজৰ কাষত মিৰ্জাপুৰৰ এই ৱেব ছিৰিজৰ ঠাইখনৰ ওপৰেৰে গৈছে গতিকে এইটো কুৱেশ্যন আহিব পাৰে যে উত্তৰ প্ৰদেশৰ কোনখন ঠাইৰ ওপৰেৰে আমাৰ সময় নিৰ্ধাৰণ কৰা দ্ৰাঘিমা ৰেখাপাত গৈছে সেইডাল হ'ল মিৰ্জাপুৰ প্ৰয়াগৰাজৰ ওপৰে যোনখন আমাৰ দ্ৰাঘিমা ৰেখা আছে এই দ্ৰাঘিমা ৰেখাপাত কোনকেইখন ৰাজ্যৰ মাজেৰে গৈছে সেইটো কুৱেশ্যনো আহিব পাৰে প্ৰথমতে হৈছে এইখন হৈছে উত্তৰ প্ৰদেশ তাৰপিছত মধ্যপ্ৰদেশ ছত্তীশগড় উৰিষ্যা অন্ধ্ৰপ্ৰদেশ এইকেইখন ৰাজ্যৰ ওপৰেৰে গৈছে তোমালোকে এটা কাম কৰিবা এই ৰাজ্যকেইখন ভালদৰে চাব বিচাৰিবা যে কোনখন ঠাইত কোনখন ৰাজ্য আছে তেতিয়াহ'লেহে তুমি পিছত যিকোনো কুৱেশ্যন আইটেম কৰিব পাৰিবা কেতিয়াবা কেনেকুৱা কুৱেশ্যন আহে যে এটা পৰ্চন কাটি দিব ন ইয়াৰ পৰা পৰ্চন এটা কাটি দি পিনে ৰাজ্যকেইখনত কি 1 2 3 4 দিয়া থাকিব আৰু তলত দিয়া থাকিব যে 1 নম্বৰৰ ৰাজ্যখনৰ নাম কি 2 নম্বৰৰ ৰাজ্যখনৰ নাম চ' সেনেকুৱা ধৰণৰ কুৱেশ্যন কেতিয়াবা অহা দেখা যায় গতিকে ৰাজ্যকেইখনৰ নামবিলাক তোমালোকে ভালদৰে চাবা এতিয়া এইখিনি আছিল আজিৰ যিটো দ্ৰাঘিমাংকৰ বিষয়ে গোটেই চেপ্টাৰখিনি এতিয়া কিবা যদি জানিব লগা থাকে তোমালোকে কমেণ্ট বক্সত জনাব পাৰা এইখিনিতে মই জনাই দিব বিচাৰোঁ যে ভাৰতৰ যোনপাত দ্ৰাঘিমা ৰেখা আছে এই দ্ৰাঘিমা ৰেখা আৰু যোনপাত প্ৰাইম মেৰিডিয়ান আছে প্ৰাইম মেৰিডিয়ানৰ মাজত সময়ৰ ব্যৱধান কিমান এইটো সময়ৰ ব্যৱধান হৈছে 5.5 ঘণ্টা কেতিয়াবা কুৱেশ্যনত আহে এইটো আৰু এই সময়ৰ ব্যৱধান মানে আমাৰ ইয়াতে যদি 12টা বাজে সেইখন ঠাইৰ কিমান সময় হ'ব সেইটো 5.5 ঘণ্টা বেছি হ'ব 12টা বাজিলে তাত 5.5টা বাজিব এতিয়া আমি ইয়াৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাকৰ বিষয়ে ডিছকাছ কৰিম এতিয়া প্ৰথম কুৱেশ্যনটো হৈছে আমি কিমানডাল দ্ৰাঘিমাংক পাওঁ তোমালোকে এনচাৰবিলাক তলত কমেণ্ট বক্সত দিবলৈ নাপাহৰিবা 2 নম্বৰ কুৱেশ্যন হৈছে প্ৰাইম মেৰিডিয়ানত দ্ৰাঘিমাংক কিমান প্ৰাইম মেৰিডিয়ান পাত যে গৈছে কিহৰ ওপৰেৰে গৈছে গ্ৰীণউইচ মান মন্দিৰৰ ওপৰেৰে গৈছিল এতিয়া ইয়াৰ দ্ৰাঘিমাংক কিমান সেইটো জনাব লাগে 3 নম্বৰ কুৱেশ্যনটো হৈছে যে ভাৰতীয় সময়ৰ দ্ৰাঘিমাংক কিমান মানে ভাৰতৰ সময় নিৰ্ধাৰণ কৰা এটা দ্ৰাঘিমাংক গৈছে নহয় দ্ৰাঘিমা ৰেখা গৈছে এই পাতত দ্ৰাঘিমাংক কিমান তাৰপিছত কুৱেশ্যনটো হৈছে যে 0 ডিগ্ৰী মেৰিডিয়ানক কি বুলি জনা যায় যে 0 ডিগ্ৰী মেৰিডিয়ান আছিল যে 0 ডিগ্ৰী এই পাতক কি বুলি জনা যায় এইটো তোমাৰ এনচাৰত জনাব লাগে আৰু ইয়াৰ পিছৰ কুৱেশ্যন হৈছে প্ৰাইম মেৰিডিয়ান আৰু ISTৰ মাজত সময়ৰ পাৰ্থক্য কিমান যে প্ৰাইম মেৰিডিয়ান পাৰ আছিল আৰু ভাৰতৰো আছিল এটা মেৰিডিয়ান এই পাতৰ নাম কি আছিল
IST সেই দুডালৰ মাজত সময়ৰ ব্যৱধান কিমান সেইটো সুধিছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, গতিকে ভিডিঅ'টো লাইক কৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। লগতে আমি আপোনালোকক জনাই দিব বিচাৰোঁ যে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু যদি আপোনালোকে এনেধৰণৰ কণ্টেণ্ট বিচাৰে, তেতিয়াহ'লে কি ধৰণৰ ভিডিঅ' আপোনালোকে বিচাৰে ভৱিষ্যতে সেইটো আপোনালোকে তলৰ কমেণ্ট বক্সত জনাই দিব। আজিলৈ এইখিনিয়ে, আৰু পিছত পুনৰবাৰ লগ হ'ম। ধন্যবাদ, থেংক ইউ, জয় হিন্দ।